नोंथाङाबो एटीएमआव रां दिहुननो थाङो नामा थाङोब्ला सांग्रां जानाया मोजां नोंथांनि एटीएमनिफ्रायबो लानो हागौ रां दिहुननानै तामुलपुर जिल्लानि सिङाव थानाय गोरेश्वर स्टेट बैंक अफ इंडियाव सासे आइजोनि एटीएमनिफ्राय नोगोद 30,000 रां एटीएमनिफ्राय दिहुननानै लांदों सिनायमोनि सासे दुथां सुबुङा आइजोआ फोरमायनाय बायदिब्ला गोरेश्वराव थानाय स्टेट बैंक अफ इंडियानि एटीएमआव एटीएम कार्डनि सिक्रेट नम्बर बानायनो फैदोंमोन सासे लोगोजों बेनि उनाव गोबाव समनि उनाव एटीएमनि सिक्रेट नम्बर जानायनि उनाव एटीएम कार्डखौ सालायनो नाजादोंमोन आरो एटीएम कार्डखौ सालायनो रोङाखैमोन एटीएम कार्ड सालायनो रोङैखौ खाबु लानानै दुथां सुबुङा आइजोनि एटीएम कार्डखौ लानानै एटीएमखौ सालायना दिन्थिदोंमोन आरो बै समावनो दुथां सुबुङा गावनि आखाइयाव थानाय एटीएम कार्डखौ सोलायनानै हरो आरो आइजोनि एटीएम कार्डखौ लानानै थाङो बेनि उनाव आइजोनि एटीएमनिफ्राय नोगोद 30,000 रांखौ दिहुननानै लाङो এটিএমখন মোৰ তাৰমানে আগৰ এটিএমখন ভেলিডিটি শেষ হৈছিল তাৰপিছত নতুন এপ্লাই কৰিলোঁ মই কৰাৰ পিছত আজি এমাহমান আগতে এটিএমখন পালোঁ কিন্তু এক্টিভটো কৰা নাছিলোঁ আজি মই গোৰেশ্বৰত আহি এক্টিভটো কৰাব বিচাৰিছোঁ কিন্তু মই নিজে নাজানো মোৰ লগৰ ক্লাছ ফ্ৰেণ্ড এজনক লগ পাই তেওঁক কৰিব দিলোঁ তেওঁক কৰিব দিয়াৰ পিছত তেওঁ গোটেইখিনি কাম কৰিছে কিন্তু পইচা কিমান আছে সেই ৰিচিপ্টটো অনাৰ কাৰণে তেওঁ বাৰ বাৰ চেষ্টা কৰি আছিল পৰা নাছিল নৰাৰ পিছত পিছৰজনে লক্ষ্য কৰি আছে থাকি পিছৰজনে তাৰমানে মোৰ বন্ধুজনক অলপ আঁতৰাই তেওঁ এটিএমখন লৈ এটিএমখন বাৰে বাৰে চেষ্টা কৰি বাওঁহাতত মোৰ এটিএমখন ৰাখি তেওঁ নিজৰ এটিএমখন মাটিত পেলাই দিছে তাৰ পৰা আকৌ মাটিৰ পৰা এটিএমখন তুলি মোৰখন বাওঁহাতত ৰাখি মাটিৰ পৰা এটিএমখন মোক দি দিছে মই মোৰ চোৱা নহ'ল মোৰ এটিএমখন দিলে নে বেলেগৰ এটিএম দিলে মই চোৱা নহ'ল তাৰপিছত মই বেংকত যাই চাব দিলোঁ দিয়াৰ পিছত মোৰ এটিএমখন ব্লক হৈ আছে বুলি কৈছে মোৰ লগত নে কাল্পিতজনৰ পিছত তিনি চাৰিজন মানুহ আছে মানুহ আছে বহুত কিন্তু তেওঁৰ লগত নে কোনোবা বেলেগ মানুহ সেইটো নাজানো মোৰ নাম দিনা আজি 12:30 বজাত আমাৰ মোৰ মিছেছ ৰীণা নাথে আমাৰ তেওঁৰ এটিএমখন ভেলিডিটি যোৱাৰ পিছত নতুন এটিএমখন যেতিয়া পায় তেওঁ সেই নতুন এটিএমৰ তেওঁ পিন নম্বৰটো চেঞ্জ কৰাৰ কাৰণে আহিল আৰু আহি এই ষ্টেট বেংকত আমাৰ গোৰেশ্বৰ এছ বি আইত আহি তেওঁ ইতিমধ্যে অফিচিয়েলভাৱে সহায় এটা বিচাৰিছিল আৰু তেওঁ অফিচিয়েল মানে যেতিয়া ক'লে বোলে এইটো নিজাকৈ কৰিব লাগে আৰু তেতিয়া তেওঁ নিজে গৈ তেওঁ যিহেতুকে নিজে নাজানে সেই পিন নম্বৰ চেঞ্জ কৰাটো বিভিন্ন ধৰণৰ লিংক কৰিব লাগে গতিকে সেইটো নাজানাৰ পৰিপ্ৰেক্ষিতত তেওঁ এজনৰ সহায় বিচাৰিলে তেওঁৰ মানে এজন বন্ধু হিচাপে আৰু বন্ধু এজনক সহায় পালে চিনাকি মানুহ আৰু তেওঁ সেই বন্ধুজনৰ লগত ইতিমধ্যে বন্ধুজনে কামখিনি কৰি আছে বন্ধুজনে কৰি থাকোঁতে তেওঁৰ সেই বন্ধুজনৰ আমাৰ এওঁৰ সেই বন্ধুজনৰ পিছপিনে এজন মানে ৰঙা মানে মানে পোচা মানে হেৰি শ্বাৰ্ট পিন্ধা এজন ল'ৰাই ক'লা চশমা আছে আৰু তেওঁ তাৰমানে কি কৰিলে বাৰে বাৰে তেওঁক মানে আগভেটি ধৰি কামটো কৰিব বিচাৰে আৰু এওঁ কিন্তু কৰি থাকিল বন্ধুজনে কৰি থাকোঁতে কিবা এটা ভুলৰ পৰিপ্ৰেক্ষিতত এই ল'ৰা মানে তেওঁৰ বন্ধুজনক আঁতৰাই তেওঁ মানে সেই অচিনাকি ল'ৰাজনে মানে সেই পিন নম্বৰটো চেঞ্জ কৰাৰ মানে হেৰি কৰিলে আৰু কৰাৰ পিছত তেওঁ মানে এনেকুৱা কৰিলে যে সেই এটিএমখন তেওঁৰ সোঁহাতৰ পৰা তেওঁ এখন তেওঁৰ নিজা এটিএম এখন উলিয়াই তেওঁৰ নিজা এখন এটিএম আৰু এটিএমখন উলিয়াই তেওঁৰ এটিএমখন তেওঁৰ হাতত বাওঁচাইডে হাতত ৰাখি সেই এটিএমখন তেওঁ উলিয়াই বাৰে বাৰে তেওঁক দেখুৱালে যে এইটো এইখন এটিএমত তাৰমানে লগ হৈ আছে আৰু এই লগটো কৰাৰ পৰিপ্ৰেক্ষিতত তেওঁ মানে এওঁ তাৰ পৰা মানে হেৰি কৰিলে কিন্তু সেই যিজন ল'ৰাই এই কামটো কৰিছে তেওঁ কি কৰিলে মোবাইল তেওঁ মানে কাণত লৈ তেওঁ ফোন অহা বুলি কৈ বাহিৰত ওলাই গৈছে আৰু এনে ক্ষেত্ৰত এইটো সন্দিহান হৈছে আমাৰ
আৰু মই ভাবোঁ যে অকল এওঁৰেই নহয় 35,000 টকা এওঁৰ এই এটিএমৰ পৰা হৰলুকি হৈছে। গতিকে এই যিটো আমাৰ এটা বাতাবৰণ হৈছে নজনা মানুহখিনিৰ কাৰণে বিশেষত বেংকৰ ফালৰ পৰা মই ভাবোঁ যে সহায় সহযোগিতাখিনি কৰিব লাগে। নজনা মানুহখিনি কেনেকৈ এই কামটো কৰিব, গতিকে আজি কম্পিউটাৰ যুগত প্ৰত্যেকেইটো এলাৰ্ট বা এক্টিভ নহয়। গতিকে এই ক্ষেত্ৰত আমি মই ভাবোঁ এওঁৰ দৰে জানো আৰু বেলেগৰ নহয়। এই ক্ষেত্ৰত মই অনুৰোধ ৰাখিছোঁ, ভাগে ভাগে লৈছে এওঁ 4 বাৰকৈ পইচাটো উলিয়াইছে, 5,000কৈ উলিয়াই মোটামুটি 35,000 টকা লৈছে। 35,000 টকা মানে 4 বাৰত উলিয়াইছে আৰু তেওঁ প্ৰথম উলিয়াইছে 1.32, তাৰপৰা তেওঁ 1.37 এনেকৈ পইচাটো 2 বাৰ উলিয়াইছে গুৰেশ্বৰ SBI-ত আৰু বাদ বাকী এইখিনি বাহিৰত উলিয়াইছে। গতিকে তেওঁ 4 বাৰত পইচাটো 35,000 টকা লৈ গুচি গৈছে।